কবিতাৰ শিৰোনাম আহ ঐ ওলাই আহ ৰণুৱা বনোৱা। পূব আকাশত হোৱা ৰঙা বেলি উদয় হ'ল। উঠ ঔ ৰণুৱা বনোৱা, বৰ অসম গঢ়িবৰ হ'ল। তহঁতৰ জানো মনত নাই, বুৰঞ্জীৰ পাতত জিলিকি আছে আজিও দেশৰ স্বাভিমান বীৰ লাচিতৰ নাম। অৱহেলা মুঠেই নকৰিবি, হেংদাং তুলি ল, অস্ত্ৰ শস্ত্ৰ যত যি আছে সকলো ল। হ'ব পাৰিবিনে লাচিতৰ দৰে দেশৰ হকে যুঁজি শত্ৰু পক্ষক হৰাব? পাৰিবিনে একে ৰাতিতে গড় নিৰ্মাণ কৰিব আৰু বঙালক খেদি পঠাব? পাৰিব লাগিব তহঁতে লাচিতৰ আদৰ্শৰ মান ৰাখিব লাগিব। তহঁতিয়ে যে সেই পূৰ্বপুৰুষৰ সতি সন্ততি, এতিয়াও তহঁতৰ তেজত বৈ আছে লাচিতৰ ৰণুৱা তেজ। গাঁঠি ল কঁকালত টঙালি, দাঙি ল হাতত হেংদাং, আগুৱাই যা দেশৰ হকে যুঁজি যা। ঔ ৰণুৱা বনোৱা, দেশৰ হকে যুঁজি যা। গাই যা বিপ্লৱৰ গান, ইতিহাসত জিলিকি ৰবি তহঁতি নৱজোৱান।